মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি এই ভিডিঅটি জৰিয়তে মই ক্লাছ নাইনৰ এক্সাৰচাইজ 4.3ৰ 6 নম্বৰ কোৱেশ্যনটো সলভ কৰিম। কোৱেশ্যনটো তোমালোকৰ নিজৰ পাঠ্যপুথিত চোৱা 103 পৃষ্ঠাত আছে। 6 নম্বৰ কোৱেশ্যনটো লিখা আছে, কোৱেশ্যনটোত এটা ধ্ৰুৱক বল এটা বস্তুৰ ওপৰত প্ৰযুক্ত হোৱাৰ ফলত যি পৰিমাণ কাৰ্যৰ সৃষ্টি হ'ল সেইটো অতিক্ৰান্ত দূৰত্বৰ প্ৰত্যক্ষ সমানুপাতী হয়। তেনেহ'লে উক্তিটোক দুটা চলক বিশিষ্ট ৰৈখিক সমীকৰণত প্ৰকাশ কৰা আৰু ধ্ৰুৱক বলক পাঁচ একক হিচাপে ধৰি এটা চিত্ৰলৈ অংকন কৰা। ঠিক আছে, প্ৰথমতে আমি দুটা চলক বিশিষ্ট ৰৈখিক সমীকৰণ এটা প্ৰস্তুত কৰিম। চোৱা, এইকাৰণে আমি অতিক্ৰান্ত দূৰত্ব আমি ধৰিম। ধৰা হ'ল অতিক্ৰান্ত দূৰত্ব এক্স একক আৰু কাৰ্যৰ পৰিমাণ ওয়াই একক। আমি দুটা চলক ধরিলো। এতিয়া আমাক কৈছে কার্যর পরিমাণ দূরত্বর প্রত্যক্ষ সমানুপাতি। তেতিয়া হলে আমি লিখিব পাৰো অ্যাকর্ডিং টু কোয়েশ্চন ওয়াই সমানুপাতি চিহ্ন দিল। তোমালোকে জানা সমানুপাতি চিহ্নটো সমান চিহ্নলৈকে রূপান্তরিত কৰিবলৈ আমি ইয়াক এটা এটা ধ্ৰুৱক দিব লাগে আৰু ইয়াতে আমাৰ ধ্ৰুৱক বলটো পাঁচ একক দিছে, গতিকে আমি এইটো লিখিলো 5x। এইটো যিহেতু ধ্ৰুৱক বল পাঁচ একক। ঠিক আছে, এতিয়া আমি এইটো এটা সমীকৰণ পালোঁ। এতিয়া এই সমীকৰণটোৰ পৰা আমি চিত্ৰলৈ অংকন কৰিম। তাৰ বাবে আমি এক্স আৰু ওৱাইৰ মান উলিয়াই লওঁ। অতি কমেও আমাৰ চিত্ৰলেখন কৰিবলৈ দুটা স্থানাংক আমাৰ দৰকাৰ হয়। গতিকে ধৰা ইয়াতে আমি এক্স ইকুৱেল টু ওৱান ধৰোঁ। ঠিক আছে, এক্স ইকুৱেল টু ওৱান ধৰিলোঁ, তেতিয়া ফাইভ ওৱান যা ফাইভ, ওৱাই ইকুৱেল টু আমি পালোঁ ফাইভ। এইবাৰ ধৰা আমি এক্স ইকুৱেল টু টু ধৰিলোঁ, তেতিয়া ফাইভ টু যা টেন, অর্থাৎ ওয়াই ইকুয়াল টু আমার হল টেন। আমি দুটা স্থানাঙ্ক পালো। এই স্থানাঙ্কবিলাক আমি এই এক্স ও এক্স ডেশ আর ওয়াই ও ওয়াই ডেশ রেখা অক্ষরেখা দুডাল আমি ইয়াত আঁকিছো। এই দুডালে ও বিন্দুত সেট করেছে। এইখিনি এতিয়া আমি বিন্দু দুটা স্থাপন করি। চা, এক্স ইকুয়াল টু ওয়ান, ওয়াই ইকুয়াল টু ফাইভ, এই বিন্দুটো কত হব? এক্স ওয়ান আহিলে আৰু ওয়াই ফাইভ, এইটো ইয়াতে তোমালোকে এইটো স্কেলে ৰাখিবা দেই। এইটো আমাৰ হৈ গ'ল এক্স ওৱান ওয়াই ফাইভ এই বিন্দুটো। নেক্সট আমাৰ আছে এক্স টু ওয়াই টেন, এক্স টু ওয়াই টেন, এইটো স্কেলের সিধাকে কিবা এই বিন্দুটো আমি পালো এক্স টু ওয়াই টেন। এতিয়া এই বিন্দু দুটার আমি স্কেলেরে সংযোগ করি আমি চিত্র একটু পাবলে। আমার লেগডাল হয়েছে এই লেগডাল, আমার হল ওয়াই ইকুয়াল টু ফাইভ এক্স সমীকরণের লেগ। আমি ইয়াতে লিখি দিব পারো ওয়াই ইকুয়াল টু ফাইভ এক্স। ঠিক আছে, এতিয়া প্রশ্নটোত আমার আরো দুটা কথা খুঁজিছে। এই চিত্রলেখর পৰা বস্তুর দ্বারা সৃষ্ট কার্যর পরিমাণ নির্ণয় করা, যদি অতিক্রান্ত দূরত্ব 2 একক হয় আর অতিক্রান্ত দূরত্ব 0 একক হয়। এতিয়া চোৱা, অতিক্রান্ত দূরত্ব 2 একক,
তেতিয়া কার্যর পরিমাণ কিমান ইয়াতে আমার উলায় আছিলে তেতিয়া কার্যর পরিমাণ হইছে 10 নহয় ইয়া দুই একক হলে এই দুই ইয়াতে ল্যাগডগর স্পিড কৰিছে 10 এই কারণে আমি লিখিম অতিক্রান্ত দূরত্ব দুই একক হলে কার্যর পরিমাণ टेन एकक आको कैसे अतिक्रांत दूरत्व जो जीरो एकक है चुना लेगडाले आही जीरो दूरत्व एक्स इते न और जेतिया दूरत्व एक्स से लेगडाल जीरो बिंदुते मिली से गति के लिख पारो अतिक्रांत दूरत्व जीरो एकक होले कार्यर परिमाण जीरो एकक तुम्हारे बुझी पाइसा ना ये कथाटो जेतिया दूरत्व अतिक्रम कराय नाय तेतिया कार्यर ये लेगडालो ये जीरो बिंदुते आसे एक्स जेतिया जीरो वायु तेतिया जीरो होय आसे ए कारणे आमी लिखिसु अतिक्रांत दूरत्व जीरो एकक होले कार्यर परिमाण जीरो एकक एनेकै तुमालोके अंकटो कमप्लीट करिबा ठीक आसे थैंक यू।